এতিয়া যিহেতু বানপানীৰ শাম কাটিলেও যদি সম্পূৰ্ণৰূপে শাম কটা নাই, তথাপি ইয়াতে খাদ্যৰ কিছু কিছুটো নাটনি হ'বই ভিতৰত। গতিকে সেইকাৰণে যোনবোৰ জন্তু আমাৰ ইতিমধ্যে বান পৰিস্থিতিৰ সপক্ষে সিহঁতি কাৰ্বি পাহাৰলৈ গৈছিলে, প্ৰায়বোৰ জন্তু এতিয়া ঘূৰি আহি থকা দেখা পোৱা গৈছে। তথাপি তাত যিহেতু খাদ্যৰ তেওঁলোকৰ সম্ভাৰ যথেষ্ট বেছি আছে ইয়াতকৈ ভিতৰতকৈ, গতিকে জন্তুবোৰে কিছুমান জন্তুৱে তাত থাকিবলৈ সিহঁতি নিজে ভাল পাব। গতিকে এই পৰিপ্ৰেক্ষিতত আমি আপোনালোকৰ সমূহ চেনেলৰ যোগেদি এইটোৱে ৰাইজক আমি সজাগ কৰিব বিচাৰোঁ যাতে এনেকুৱা পৰিস্থিতিত কিছু জন্তু হয়তো কেতিয়াবা গড়েই হওক বা কেতিয়াবা হাতীয়ে হওক বা কেতিয়াবা পহুৱে হওক হয়তো গাঁৱৰ ওচৰে পাজৰে ইহঁতি থাকিব পাৰে। গতিকে তেনেকুৱা পৰিস্থিতিত যাতে আপোনালোকে একো জীৱ জন্তুক একো নিজাববীয়াকৈ খেদিব যাতে একো চেষ্টা নকৰে, আপোনালোকে লগে লগে যাতে ফৰেষ্ট ডিপাৰ্টমেণ্টকে হওক বা অইন যাক আপোনালোকে একেবাৰে সহজতে পায় তেওঁলোকে যাতে জনায়, আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহৰ লগত কনচাল্ট কৰি যেতিয়া আমাৰ ডিপাৰ্টমেণ্টৰ মানুহ ভিতৰলৈ যাব, গৈ যদি তেওঁলোকে দেখে যে সি হয়তো মানুহৰ কাৰণে বিপদজনক হ'ব পাৰে, তেতিয়া আমি যি ব্যৱস্থা লওঁ সেই ব্যৱস্থাত আপোনালোকে যাতে আমাক সহায়ৰ হাত আগবঢ়ায়, আপোনালোকে নিজাববীয়াকৈ যাতে জন্তুটো খেদিবলৈ একো ব্যৱস্থা হাতত নলয়, আমি এইটোৱে আপোনালোকৰ যোগেদি সজাগ কৰিব বিচাৰোঁ। থেংক ইউ।